হয় শ্ৰী, ক'ব লাগিব যে আজি ষষ্ঠীৰ দিনাখন দুৰ্গা মাক হেৰিয়ত থোৱা হ'ব আৰু তাৰ পৰিপ্ৰেক্ষিততে এতিয়া উখল মাখল হৈ পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্ত। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ হেঙেৰাবাৰীত। হেঙেৰাবাৰীৰ পূজা মণ্ডপতো একে পৰিস্থিতি দেখা পোৱা গৈছে। পূজা মণ্ডপসমূহত এতিয়া উখল মাখল পৰিৱেশ আৰু এনেদৰে এতিয়া যিসমূহ লোক আছে, লোকসকলে মা দুৰ্গাক আদৰিবৰ বাবে সাজু হৈছে আৰু সন্ধিয়াৰ ভাগত মা দুৰ্গাক পূজা মণ্ডপত উঠোৱা হ'ব। তাক লৈ এতিয়া উখল মাখল পৰিৱেশ হৈ পৰিছে সমগ্ৰ ৰাজ্য। দুবছৰ ক'ভিড পৰিস্থিতিৰ বাবে ৰাজ্যত ভালদৰে পাতিব পৰা নাছিলে দুৰ্গা পূজা, আৰু এইবাৰ দুৰ্গা পূজা ভালদৰে পাতিব পাৰিব তাক লৈ এতিয়া সমগ্ৰ ৰাজ্যতে উখল মাখল হৈ পৰিছে। আৰু কমিটিৰ লোক আছে, কমিটিৰ লোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু এইবাৰ মা দুৰ্গা ষষ্ঠী দিনাখন উঠোৱা হ'ব, কি ক'ব এই ক্ষেত্ৰত? শ্ৰদ্ধা ৰাইজ, মোৰ বিভাগে ক'ব বিচাৰিছোঁ, আমাৰ ভাৰতবৰ্ষৰ ভিতৰত আজি দুবছৰে আমি দুৰ্গা পূজা পাতিব পৰা নাছিলোঁ। সেয়েহে দুবছৰৰ পিছত আজি সদৌ ভাৰতেই দুৰ্গা পূজা, মা দুৰ্গা পূজাৰ আয়োজন কৰিছে। তেনেস্থলত আমাৰ বৃহত্তৰ হেঙেৰাবাৰীত পাব্লিক হেলথত জনস্বাস্থ্যকাৰী বিভাগ, কাৰিকৰী বিভাগৰ পাব্লিক হেলথতে আমাৰো এখন মণ্ডপ আছে। এই মণ্ডপত আমাৰ এই অঞ্চলৰ ৰাইজেই দুৰ্গা পূজা কৰাৰ কাৰণে চেষ্টা কৰিছে। গতিকে সেয়েহে আজি শ্ৰী শ্ৰী মহামায়া দুৰ্গা দেৱীৰ আজি স্থিতি আমাৰ ইয়াত স্থিতি হ'ব আহি। গতিকে এই সম্পৰ্কে আমাৰ ৰাইজে কমিটিয়ে, এতিয়াও বিশেষকৈ কমিটিৰ মানুহখিনি আহি পোৱা নাই, তথাপিতো মই ইয়াৰে জ্যেষ্ঠ নাগৰিক হিচাপে মই ক'ব বিচাৰিছোঁ, অকণমান পিছতেই আমাৰ গোটেই কমিটিখনৰ মানুহ আহি বেলবৰণ আৰম্ভৰ কাম আৰম্ভ কৰিব। গতিকে এতিয়া গোটেইখিনি অহা যোৱা আহি আছে, আহি পোৱা নাই। ইয়াৰ পিছতে আমাৰ এই কাৰ্য এই 5 দিন আমাৰ চলিয়ে থাকোঁ। বৰ্তমান ইমানতে মই এইখিনি সন্ধিয়াৰ ভাগত যিহেতু আপোনালোকে উঠাব, আহিম আহিম তেতিয়া আহিম তেতিয়া ক'ম। আৰু এনেদৰে এতিয়া পূজা কমিটিসমূহ সাজু হৈ পৰিছে মা দুৰ্গাক পূজা কৰিবলৈ। সমগ্ৰ ৰাজ্যতে এতিয়া পূজা মণ্ডপসমূহ আটক ধুনীয়াকৈ সজাই তোলা হৈছে। সন্ধিয়াৰ ভাগলৈ মা দুৰ্গাক উঠোৱা হ'ব আৰু তাক লৈ এতিয়া সমগ্ৰ ৰাজ্যত উখল মাখল হৈ পৰিছে। আমি দৃশ্যাংশসমূহ দেখুৱাইছোঁ। এনেদৰে এতিয়া কিছু সন্ধিয়াৰ ভাগলৈ মা দুৰ্গাক উঠোৱা হ'ব আৰু তাক লৈ এতিয়া সমগ্ৰ ৰাজ্যতে এক ব্যাপক উৎসাহ উদ্দীপনা দেখা পোৱা গৈছে। কিন্তু দুবছৰ দিন ধৰি পূজা পাতিব পৰা নাছিলে, বিভিন্ন ধৰণৰ ক'ভিড আছিলে, ক'ভিডৰ বাবে বিভিন্ন ধৰণৰ SOP দিছে আৰু তাৰ পাছতে কিন্তু এই বছৰ ভালদৰে উদযাপন কৰিব আৰু আজি ষষ্ঠীৰ সন্ধিয়া ভাগলৈ মা দুৰ্গাক উঠোৱা হ'ব। এনেদৰে এতিয়া সমগ্ৰ ৰাজ্যতে উখল মাখল পৰিৱেশ আৰু আটক ধুনীয়াকৈ সজাই তোলা হৈছে প্ৰত্যেকটো পূজা মণ্ডপ।